হেল্ল' বন্ধুসকল আপোনালোকে স্পেচিয়েল টেট সম্বন্ধিত এটি গুৰুত্বপূৰ্ণ খবৰ এইটো ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব বন্ধুসকল এইটো চেনেলৰ জৰিয়তে আমি সময়ে সময়ে স্পেচিয়েল টেট সম্বন্ধীয় বিভিন্ন বাবা বিলাক আপলোড কৰি থাকোঁ ত' আজি বহুদিনৰ মূৰত স্পেচিয়েল টেট সম্বন্ধিত এক আপডেট আপোনালোকক দিবলৈ চেষ্টা কৰিম কথাটো হ'ল আপোনালোকৰ মানে ফালৰ পৰা বহুতে মইলৈ কমেণ্ট কৰি থাকে বা বহুতে সুধি থাকে যে স্পেচিয়েল টেট পুনৰাই অনুষ্ঠিত হ'বনে নাই সেই সন্দৰ্ভত অফিচিয়েলি কোনো ধৰণৰ আপডেট নাই যাৰ বাবে মই ভিডিঅ' আপোনালোকৰ বাবে দিব পৰা নাই ত' আজি আপোনালোকক এটি বাতৰি কাকতত পাব্লিছ হোৱা বাতৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যে অসমত ইতিমধ্যে স্পেচিয়েল টেট অনুষ্ঠিত হৈ গ'ল তাৰে মাত্ৰ ফ'ৰ পাৰ্চেণ্টে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে আৰু ইয়াৰে নাইণ্টি ছিক্স পাৰ্চেণ্টে অনুত্তীৰ্ণ হৈ ৰৈ গ'ল এই প্ৰাৰ্থীসকলে যোৱা মঙ্গলবাৰৰ দিনা গুৱাহাটীত অসম সৰ্বশিক্ষাৰ অধীনত কাম কৰা সংযোগী শিক্ষাকৰ্মী সন্থা তাৰ লগতে ই ভি সন্থা অৰ্থাৎ এডুকেশ্যন ভলণ্টিয়াৰ এছ'চিয়েচন যিটো আছে দুয়োটা এছ'চিয়েচনে একত্ৰিতভাৱে অৰ্থাৎ যৌথভাৱে এখন মানে মিটিঙৰ আহ্বান কৰিছিলে আৰু সেই মিটিঙত তেখেতসকলে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী তথা শিক্ষামন্ত্ৰী মহোদয়ক মানে আপীল কৰিছে বা তেখেতসকলৰ দাবী জনাইছে যে অতি শীঘ্ৰে পুনৰাই বিশেষ টেট অনুষ্ঠিত কৰিব লাগে তো বন্ধুসকল আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখা পাই আছে বাতৰি কাকতটো দি চেণ্টিনেল বাতৰি কাকতত যোৱা ঊনত্ৰিছ তাৰিখৰ আৰ্টিকেল ত্ৰিছ তাৰিখৰ বাতৰি কাকতৰ তিনি নম্বৰ পেজত পাব্লিছ কৰা হৈছে এই বাতৰিটোত স্পষ্টকৈ উল্লেখ কৰিছে যে সংযোগী শিক্ষাকৰ্মী আৰু লগতে ই ভি এছ'চিয়েচনৰ যৌথ এক মিটিং অনুষ্ঠিত হয় আৰু যি মিটিঙৰ জৰিয়তে তেখেতসকলে অসমৰ মাননীয় শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ক আবেদন জনায় যে অতি সোনকালে যাতে তেখেতসকলৰ বাবে পুনৰাই বিশেষ টেট অনুষ্ঠিত কৰে তো বন্ধুসকল আপোনালোকক এই কথাখিনি জনাবলৈ চেষ্টা কৰিলোঁ যে ইতিমধ্যে এছ'চিয়েচনৰ ফালৰ পৰা লাগি আছে যে পুনৰাই যাতে বিশেষ টেট অনুষ্ঠিত হয় তো কথা হ'ল এতিয়া চৰকাৰে বা কি কৰে সেয়াই হ'ব লক্ষণীয় বন্ধুসকল ইতিমধ্যে অসম চৰকাৰে বা অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে জনাইছিলে যে অহা মাৰ্চ মাহত বিশেষ টেট পুনৰাই অনুষ্ঠিত কৰা হ'ব কিন্তু এতিয়া মাৰ্চ মাহত উকলি যোৱাৰ এটা উপক্ৰম হ'ল তথাপিও কোনো মানে তেনেকুৱা ধৰণৰ আপডেট অহা নাই যে বিশেষ টেট অনুষ্ঠিত হ'ব তো এতিয়া যদি মানে ইমান দিনে আপোনালোকে লক্ষ্য কৰিছিলে যে এছিয়েচনৰ ফালৰ পৰা তেনেকুৱা ধৰণৰ কোনো দাবী উত্থাপন কৰা হোৱা নাছিলে যিহেতু এতিয়া পুনৰাই দাবী উত্থাপন হৈছে আপোনালোকে নিশ্চয় এটা আশাৰ বতৰা পাব পাৰে অতি সোনকালে হয়তো আপোনালোকৰ বাবে বিশেষকৈ অনুষ্ঠিত কৰিব তো বন্ধুসকল আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এনেকুৱা ধৰণৰ এই সৰু এটা ইনফৰ্মেশ্যন দিয়াৰ চেষ্টা কৰা হ'ল ভাল পালে নিশ্চয় এটি লাইক কৰিব যিমান পাৰে বন্ধু বন্ধুসকলক শ্বেয়াৰ কৰিব আপোনাৰ মতামতো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব শেষত সুস্থ থাকক সবল থাকক সদায় এডুকেটৰ ক্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ